গুলি, কবি মিত্রদেব মহন্ত। ও কুলি কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত, নাকত যদি ধৰে লাজে নাচাও মই পাতৰ মাজে থাকি তই কলা গাটি লৈ কুহি পাত, কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত, কোনে কলে বিহুৰ কথা কোনে দিলে জান, কোনে দিলে শিঙৰ পেঁপা মো বৰষা গান, ওচৰ চাপিল চোতৰ বিহু বাৰীত ফুলিল চিৰাল টিহু, মলিয়ালে বাৰীত আমে কোমল কোমল পাত, কুলি কোমল কোমল পাত, ৰৈ যা কুলি মোৰে শপত আৰু দুমাহমান, নৈয়ে নৈয়ে উঠক নাচি দুকল টকা বান, আম পকক যাবি লৈ কঁঠাল পকক যাবি লৈ কোন মুখে ঘূৰি যাবি লৈ সুদা হাত, কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত।